গুড মৰ্ণিং, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে লাখিৰ প্ৰিয়াৰ আন এটি ব্লগলৈ। ৰাতিপুৱা শুই উঠিয়ে মুখত ব্ৰাছডাল লৈ হাতত কেমেৰাটো লৈ লৈছোঁ। ভাবিছোঁ আজি গোটেই দিনটো কি কৰোঁ কি নকৰোঁ সকলোখিনি দেখাই যাম আপোনালোকক। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আপোনালোকে, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু দিনটোৰ আৰম্ভণি কৰিছোঁ এগিলাচ গৰম পানীৰে। এতিয়া বনাই ল'ম ব্ৰেকফাষ্ট। ব্ৰেকফাষ্টত খাম আজি কাষ্টাৰ্ড, তাৰ কাৰণে অলপমান কাজু কিচমিচ তিয়াই ৰাখিছোঁ। আৰু এতিয়া কাষ্টাৰ্ডখিনিত অলপমান লিকুইড মিল্ক এনেকৈ দি পেলাই গুলি লৈছোঁ আৰু উতলা গাখীৰখিনি তেতিয়া এই লিকুইড কাষ্টাৰ্ডখিনি দি দিম আৰু ঘনে ঘনে লৰাই থাকিম যাতে ইয়াতে কোনো ধৰণৰ লাম্পছ ৰৈ নাযায়। আৰু আমাৰ কাষ্টাৰ্ড ইয়াৰ ৰেডি হৈ গ'ল। বাতি দুটাই সজাইছোঁ যিহেতু আমি এতিয়া ৰুমত আছোঁ, গতিকে হাজবেণ্ড আৰু মই আমি দুজনেই আছোঁ। আৰু এতিয়া বনাই লৈছোঁ লাল চাহ, চাহৰ অবিহনে যিহেতু দিনটোৰ আৰম্ভণি নহয়। আমাৰ চাহ ৰেডি হৈ গ'ল। এতিয়া বাজিছে 9:22 আৰু আমি কৰিব লৈছোঁ ব্ৰেকফাষ্ট। এইখন হৈছে মোৰ হাজবেণ্ডৰ প্লেট আৰু এইখন হৈছে মোৰ, আৰু লগত এয়া চাহ। তেতিয়াহ'লে খাই লওঁ, তাৰপিছত লগ পাই আছোঁ আপোনালোকক। থাকি যোৱা চাহপাতৰ পানীখিনি নষ্ট নকৰি মই এনেদৰে ফুলৰ টাবকেইটাত দি দিওঁ সদায়। আৰু এতিয়া মোৰ যিখিনি চাফ চিকুণৰ কাম আছে লৰালৰিকৈ কৰি লওঁ। আজি বহুত ৰ'দ দিছে, বহুত গৰম পৰিছে, গতিকে সোনকালে এইখিনি কাম কৰি আজৰি হৈ লওঁ। জাষ্ট কাম বন কৰি আজৰি হৈছোঁ, দেখিছে গোটেই অৱস্থা বেয়া, ঘামি জামি অৱস্থা নাই। গা চা ধুই ফ্ৰেছ হৈ আহিলোঁ আৰু এইফালে আহি গ'ল মোৰ টিউশ্যন, ক্লাছ কৰিছে, এতিয়া ক্লাছ কৰি লওঁ। মানুহজনে অলপমান সহায় কৰি দিছে মোক আজি বনোৱাত। এইখন হৈছে জাতিলাও বাকলি আলু আৰু বুটৰ শুকান জ্বলা ভাজি, তেওঁ বনাই দিছে এখন। আৰু এইফালে মই ৰেডি কৰি লৈছোঁ মাছৰুমখিনি, মাছৰুমৰ গ্ৰেভি বনাম। জ্বলা ভাজিটো হৈ গ'ল, মই খাই খুব ভাল পাওঁ এইটো, আপোনালোকে খাই কেনেকুৱা পায় জনাবচোন। এতিয়া মই মাছৰুমখিনি বইল কৰি ল'ম, অলপমান নিমখ দি দিম বইল কৰোঁতে আৰু পানীখিনি তাৰপিছত পেলাই দিম। আৰু গ্ৰেভিৰ কাৰণে লৈছোঁ আজি মগজদানা, বিলাহী দুটা, পিঁয়াজ দুটা, আদা অকণমান আৰু নহৰু কেইফুটামান, এইখিনি ভালদৰে মিক্সিত পিচি ল'ম। এতিয়া কেৰাহী এখন গৰম হ'বলৈ দি তাতে অলপমান তেল দি দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত কেইটুকুৰামান ইলাচি ডালচেনি লং দি দিছোঁ ইয়াতে গোটাকৈ। আৰু এতিয়া মই যিখিনি পেষ্ট বনাই লৈছিলোঁ নহৰু আদা পিঁয়াজ আৰু মগজৰ, সেইখিনি প্ৰথমে ভাজি লৈছোঁ। তাৰপিছতে অলপমান কালাৰ আহিবলৈ দিম এইখিনি, অলপমান ব্ৰাউনিছ কালাৰ অহাৰ পিছতে ইয়াতে দি দিছোঁ পিচি লোৱা বিলাহীখিনি। আৰু এইখিনি ভালদৰে ভাজি থাকিম পানীখিনি শুকোৱালৈকে বিলাহীৰ। আৰু মাছৰুমখিনি মই অলপমান সৰু সৰু পিচলৈ খাই বেছি ভাল পাওঁ, সেইকাৰণে মোৰ জোখত কাটি লৈছোঁ পিচকেইটা। আৰু এয়া ধুনীয়াকৈ কালাৰ আহি গৈছে, ইয়াতে দি দিছোঁ এতিয়া হালধি এক চামুচ, অলপমান নিমখ, অলপমান গৰম মছলা। আৰু এইখিনি ভালদৰে লৰাই লৈছোঁ। এতিয়া অলপমান ক'লা নিমখ ইয়াতে এড কৰিছোঁ, আকৌ ভালদৰে লৰাই লৈ ইয়াতে এতিয়া দি দিছোঁ মাছৰুমখিনি। আৰু এইখিনি অলপ সময় মই ৰঙচুৱা মানে কালাৰ অহালৈকে অলপ সময় ভাজিম এনেকৈ ঢাকন দি শুকানে শুকানে। এতিয়া মই বনাব লৈছোঁ পোৰা বিলাহীৰ পিটিকা, তাৰ কাৰণে এটা বিলাহী পুৰি লৈছোঁ, লগতে কেইফুটামান নহৰু পুৰি দিছোঁ। পোৰা গোন্ধটো আহি থাকিলে খাই ভাল লাগে। তাতে এফাল পিঁয়াজ মিহি মিহিকৈ কুটি দিছোঁ আৰু অকণমান ভোট জলকীয়া দি দিছোঁ। ৰুমত থকা কাৰণে সকলো বস্তু মজুত নাই, গতিকে কটাৰী নালেদিয়ে এনেদৰে পিটিকিছোঁ। হাতেদিও কৰিব পাৰি কিন্তু হাতেৰে কৰিলে পুৰে বুলি মই এনেদৰে কটাৰী নালেদি পিটিকি লৈছোঁ। তাতে দি দিছোঁ অলপমান কেঁচা বুট মগু, অলপমান চাট মাছালা, অলপমান ক'লা নিমখ, এণ্ড মিক্স মিক্স মিক্স, আৰু হৈ গ'ল আমাৰ পোৰা বিলাহীৰ পিটিকা ৰেডি। এইফালে মাছৰুমৰ চব্জিখিনি কেৰাহীত লাগি যাব ধৰিছিলে, তেতিয়াই মই ইয়াতে অলপমান পানী দি দিছোঁ, বৰ বেছিকৈ নিদিওঁ কাৰণ দাইল বনাইছোঁ। আৰু ইয়াতে দি দিছোঁ আধা এটামান টমেট' কেটচআপ, অলপমান কালাৰটো ভাল হ'ব কাৰণে, অলপমান টেষ্টটো ভাল আহিব কাৰণে। আৰু লাষ্টত দি দিছোঁ ইয়াতে অকণমান মিট মাছালা, আৰু এটা উতল অহালৈকে ৰখিম, তাৰপিছতে এইখিনি কাঢ়ি ল'ম। আৰু আজিৰ মোৰ আইটেমখিনি বনাই হৈ গ'ল, গতিকে গোটেইখিনি দেখাওঁ আপোনালোকক কি কি বনালোঁ।
এইটো হৈছে জ্বলা শুকান ভাজিটো, জাতিলাও, বাকলি, আলু বুটৰ, আৰু এইটো হৈছে মাছৰুমৰ চব্জি, এখন হৈছে কোমোৰা চয়াবিন চব্জি, আৰু এইটো বিলাহী পোৰা পিটিকা, লগত আছে দালি আৰু টেঙা ভোট জলকীয়া। এইখনেই হৈছে আজিৰ দুপৰীয়াৰ প্লেট। এতিয়া আৰু ৰ'ব পৰা নাই ভোকত, গতিকে সোনকালে খাই লওঁ। আৰু বিশেষকৈ মই ভালপোৱা যিখিনি আইটেম সেইখিনিয়ে বনাইছোঁ, গতিকে আৰু ৰ'ব পৰা নাই। লাঞ্চ হৈ গ'ল আৰু এতিয়া বাজিছে 2:10। আৰু এতিয়া অলপ টাইম ৰেষ্ট লৈ ল'ম, তাৰপিছত হাজবেণ্ডে কৈছে যে আজি পিছবেলা অলপ উলিয়াই নিম, ক'ৰবাত চাওঁ ক'তনো নিয়ে। তেতিয়াহ'লে এতিয়ালৈ আহিছোঁ, বাই বাই। শুই উঠি চাহকাপ নোখোৱালৈকে টোপনিয়ে নেভাঙে, গতিকে ঘৰতে আনি থোৱা আছিলে বন, ভাবিলোঁ বনাই দিওঁ বাৰ্গাৰ। একেবাৰে ৰেষ্টুৰেণ্ট ষ্টাইলত নহয় আৰু, চিম্পলকৈ মোৰ ষ্টাইলত ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ, চাবচোন কেনেকুৱা পায়। তাৰ কাৰণে লৈছোঁ এটা বিলাহী আৰু মিহি মিহিকৈ কাটি লৈছোঁ এফাল কেপচিকাম, কেপচিকামটো অকণমান ডাঙৰ ডাঙৰকৈ ৰাখিম। এফাল পিঁয়াজ লৈ এনেদৰে মিডিয়াম চাইজত কাটি লৈছোঁ আৰু এতিয়া বনটো মাজতে দুভাগ কৰি ল'ম এনেদৰে। আৰু কেৰাহী এখন গৰম কৰি তাতে অলপমান ঘিউ দি দিম, আৰু ঘিউখিনি ভালদৰে গলি যোৱাৰ পিছত ইয়াতে বনখিনি মই গৰম কৰি ল'ম অকণমান, মানে অকণমান অকণমান দেৰি যোৱাকৈ, তেনেকৈ খাই ভাল লাগে বনটো। একেখন কেৰাহীতে দি দিছোঁ অলপমান মিঠাতেল, আৰু তেলখিনি গৰম হোৱাৰ লগে লগে ইয়াতে দি দিছোঁ কাটি লোৱা পাচলিখিনি। তাৰপাছত ইয়াতে দি দিছোঁ অকণমান হালধি, অকণমান জালুক, অকণমান ক'লা নিমখ আৰু অকণমান বগা নিমখ, আৰু ভালদৰে এইখিনি মিক্স কৰি লৈ 1-2 মিনিটমান ভাজিছোঁ। তাৰপিছতে এইখিনি উঠাই ল'ম, একেবাৰে সিজাই নেপেলাওঁ। এতিয়া মই বনাই লৈছোঁ 1 পেকেট ইপি নুডলছ, আৰু ইয়াতে মই তেল ব্যৱহাৰ কৰা নাই, এইখিনি বইল নিচিনাকৈ বনাইছোঁ। আৰু তাতে মছলাখিনি দি দিছোঁ, অলপমান পানী দি দিছোঁ সিজিবৰ কাৰণে। লগতে বনাই লৈছোঁ গাখীৰ চাহ, ইয়াতে মই পাউডাৰ গাখীৰ ব্যৱহাৰ কৰিছোঁ, আৰু চাহখিনি উতলে মানে মই বাৰ্গাৰটো ৰেডি কৰি ল'ম। দুইটা একেলগতে বনাই যাম। প্ৰথমতে ইয়াতে দি দিছোঁ টমেট' কেটচআপ, আৰু এইখিনি ভালদৰে স্প্ৰেড কৰি ল'ম। তাৰপিছত ইয়াতে দি দিছোঁ অলপমান চাট মাছালা, আৰু গোল গোলকৈ কাটি লোৱা অলপমান পিঁয়াজ দি দিছোঁ ওপৰতে। তাৰপিছত দি দিছোঁ ইয়াতে অলপমান ক'লা নিমখ, তাৰপৰা নুডলছখিনি ইয়াতে সমানে ভাগ কৰি দিম দুইটাতে। তাৰপিছত ইয়াতে দি দিম ভাজিখিনি, যিখিনি চব্জি ৰেডি কৰি থৈছিলোঁ সেইখিনি দি দিছোঁ। এতিয়া ওপৰৰ ছাইডটোতো এনেদৰে টমেটো কেটচআপ, অলপমান চাট মাছালা আৰু অলপমান ক'লা নিমখ দি দিছোঁ, আৰু ভালদৰে এইখিনি স্প্ৰেড কৰি লৈছোঁ, আৰু হৈ গ'ল। গুড ইভিনিং গাইজ, আৰু এতিয়া বাজিছে 5:00। এই জাষ্ট অলপতে শুই উঠিছোঁ আৰু উঠি লগে লগে চাহ তাহ খাই মেলি ওলাইছোঁ, গতিকে গৈ আহোঁ আৰু আপোনালোককো দেখাই থাকিম গোটেইখিনি, গতিকে চাই থাকিব ভিডিঅ'টো। আমি আছোঁ বগীবিল ব্ৰিজৰ তলত আৰু গৈ আছোঁ কাঞ্চনজংঘালৈ। ইমান ওচৰতে আছোঁ যদিও আজিলৈকে ইয়ালৈ অহা হোৱা নাছিলে, আজিহে আহিছোঁ প্ৰথমবাৰ। দিনটোৰ ব্যস্ততাৰ পৰা আঁতৰি অলপ সময় এনেদৰে মুকলি পৰিৱেশলৈ ওলাই গ'লে মনবিলাকো মুকলি মুকলি লাগে। আজৰি সময়খিনি পাৰ কৰিবৰ কাৰণে খুবেই এডোখৰ ধুনীয়া ঠাই, ভাল লাগিল ইয়াতে আহি। হাজবেণ্ডে, কিন্তু হাজবেণ্ডে কেমেৰাৰ আগত আহিবলৈ লাজ কৰিছে, সেইকাৰণে ময়ে কৈ দিছোঁ দেখাই দিয়া। এইখিনি হৈছে পিঁয়াজ মিডিয়াম চাইজত কটা হৈছে, এয়া বিলাহী, এয়া আদা নহৰু পেষ্ট, এয়া পিঁয়াজ ডাঙৰ ডাঙৰকৈ কাটি লৈছে, লগতে কেপচিকাম, এইখিনি ফ্ৰাই কৰি আগতে উঠাই ল'ব, আৰু এয়া এটা মিডিয়াম চাইজৰ আলু কাটি লোৱা হৈছে। এইফালে কেমেৰালৈ মই চাই লিয়া কি বনাবা।
চিকেন দেখে এফালে পিয়াজ আর ক্যাপসিকাম ফ্রাই করে থাকা হয়েছে পিয়াজ আর ক্যাপসিকাম খিনি আধা হিজুতে এখিনি কাঢ়ি লৈছে আর ইয়াতে দি দিছে আলু কেপিস আর তাতে অলপমান নিমখ দি দিছে আর এখিনি ঢাকন দি অলপমান রঙচুয়া হওয়ালৈকে ভাজিব আর তারপর আলু কেপিসও কাঢ়ি লৈছে এতিয়া ইয়াতে দি দিছে মিহিকৈ কাটি লওয়া পিয়াজ খিনি তাতে দি দিছে আদা নহর পেস্ট অকনমান ভুজলিকা দি দিছে আর ইয়াতে বিলাহী খিনি দি একেলগে এখিনি ভাজি লৈছে এতিয়া দি দিছে অকনমান মিট মশলা জায়ফল জায়ত্রী আর কেই টুকুরামান ইলাচি লং আর ডালচেনি আর এতিয়া দি দিছে মঠি লওয়া মাংসখিনি মাংসখিনি মঠোতে ইয়াতে নিমখ হালধি দিয়া হয়েছিল সেইটো কারণে এক্সট্রাকে কেরাহিত আর দিয়া হওয়া নাই এতিয়া এইখিনি ঢাকন দি অলপ সময় সিজিবর কারণে রাখি দিব আর ভালদরে কালার আহি যাওয়ার পিছত এতিয়া ইয়াতে যিখিনি কাঢ়ি লওয়া হয়েছিল আমার আধা কেঁচা সবজিখিনি আর ফ্রাই আলুখিনি সেইখিনি ইয়াতে দি ভালদরে মিক্স করে লৈছে আর তাতে অলপমান লাস্টত দি দিছে টমেটো কেচাপ কালারটো ধুনিয়া আহিবর কারণে হল আর এটা ডিনার করে লো লাস্ট আর আজির ব্লগটা ইয়াতে সামরিম মর্নিং উঠারপর ব্রাশ করারপর আর এটা লাস্টত ডিনার তো আজির ব্লগটা এইখানে সামরিছ আর ডিনার প্লেটখন আপনার দেখালোই একবারে সিম্পল এটা নয় আর ভাগর লাগিছে এনেকই খাও হাজবেন্ডে বনালে চিকেন ড্রাই ফ্রাই কেনকা হয়েছে টেস্ট করিম আর দেখাত তো ভালে লাগিছে তো এটা ডিনার করে লো আর আজির ব্লগটা ইয়াতে সামরিছ যদি ভাল লাগিলে ভিডিওটা তেনহলে প্লিজ লাইক করব আর লগতে মোর চ্যানেলটা সাবস্ক্রাইব করব লগ পাম নেক্সট ভিডিওত বাই বাই।